মোৰ মেট্ৰিকৰ পাৰ্চেণ্টেজ খুব ভাল নাছিলে ক্লাছ নাইনত মোৰ পাৰ্চেণ্টেজ ভাল নাছিলে গতিকে এক্সুৱেলি চবে পৰীক্ষা নিদিয়াকৈ এইটো পাছ কৰিলোঁ বুলি চবে এটা কৈছিল ষ্টুডেণ্টছ আজি আমাৰ লগত আছে ইতিমধ্যে গৃহীত এইচ এছ 2023ৰ আমাৰ যি ৰিজাল্ট ঘোষণা কৰা হৈছে ইতিমধ্যে তাত আৰ্টছৰ কলা শাখাত অষ্টম স্থান লাভ কৰা জেৰিফা আহমেদ আমি তেওঁৰ লগত কিছুমান কথা ডিছকাছ কৰিম যিখিনি কথাই আগন্তুক যিসকল ছাত্ৰ ছাত্ৰী এইচ এছ হায়াৰ ছেকেণ্ডেৰী দিবলৈ গৈ আছে তেওঁলোকক নিশ্চিতভাৱে তেওঁলোকে উপকৃত হ'ব এইখিনি কথাৰ দ্বাৰা তেন্তে আহা আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ প্ৰথমতে আমি স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ জেৰিফা আহমেদক তো তোমাৰ প্ৰথমতে মই সুধিম এটা কথা যে এই সমগ্ৰ কি হৈছে যিসকলৰ ছাত্ৰ ছাত্ৰী মই দেখিছোঁ বেছিভাগ ছায়েন্সলৈ যোৱা এটা প্ৰবৃত্তি আছে তেওঁলোকৰ মানে বেছিভাগ তেওঁলোকে ডক্টৰ ইঞ্জিনিয়াৰ তেনেকুৱা মানে তেওঁলোকে এইম ৰাখে তুমি কি বুলি আৰ্টছ চুজ কৰিছিলা ষ্ট্ৰীম আজিকালি দেখা যায় যে সৰহভাগ ল'ৰা ছোৱালীয়ে ছায়েন্স ষ্ট্ৰীমলৈ যায় ডক্টৰ বা ইঞ্জিনিয়াৰে হ'ব খোজে কিন্তু মই ভাবিছিলোঁ যে মই আৰ্টছ ষ্ট্ৰীমত মোৰ পলিটিক্স হওক বা অতীতৰ কথা হওক হিষ্ট্ৰী হওক বা যিকোনো ফিলচফি হওক মোৰ এইবোৰৰ ওপৰত খুব ইণ্টাৰেষ্ট আছিল গতিকে মই ভাবিছিলোঁ আৰু মই লিটাৰেচাৰ মই নভেল পঢ়ি ভাল পাওঁ মই লিটাৰেচাৰৰ লগত ৰিলেটেড হয় চ' মই সেইকাৰণে ভাবিছিলোঁ যে মই আৰ্টছতে যাম আৰু মই তাৰ পৰাই এটা ভাল ৰিজাল্ট তোমাৰ এতিয়া কি কি ছাবজেক্ট আছিল তোমাৰ মোৰ হিষ্ট্ৰী পলিটিকেল ছায়েন্স লজিক এণ্ড ফিলচফি কম্পিউটাৰ ছায়েন্স ইংলিছ আৰু অল্টাৰনেটিভ ইংলিছ আৰু মাৰ্কছ কিনে এবাৰ কৈ দিবা তোমাৰ কিমান কিমান পালে মই হিষ্ট্ৰীত 97 পলিটিকেল ছায়েন্সত 91 লজিক এণ্ড ফিলচফিত 93 কম্পিউটাৰ ছায়েন্সত 98 ইংলিছত 94 আৰু অল্টাৰনেটিভ ইংলিছত 97 তো তুমি ইংলিছত 94 পাইছা তো এইবাৰ সকলোৱে কৈ আছিল যে ইংলিছটো বহুতৰ মই দেখিছোঁ ইংলিছত বহুতে মানে ৰৈ গৈছে বহুতে কৈছে যে ইংলিছটো এইবাৰ বহুত টাফ আহিছিলে তো এই ক্ষেত্ৰত তুমি কি ক'বা ইংলিছটো তোমাৰ কাৰণে টাফ হৈছিল নে এক্সামত টাফ বুলি নকওঁ কিন্তু হয় যে যদি আমি আগৰ প্ৰশ্নকাকতবোৰ চাবলৈ যাওঁ সেইখিনিৰ তুলনাত অলপ অলপ ডিফাৰেণ্ট আছিলে বুলি ক'ম টান টান নাছিলে পেটাৰ্ণটো চেঞ্জ হৈছে কিন্তু টান বুলি নকওঁ যিহেতু আমাৰ এইবছৰ মানে আমাৰ চি বি এছ ই পেটাৰ্ণত আহিছে চি বি এছ ই কুৱেশ্যন পেপাৰবোৰ এনেকুৱা থাকে গতিকে আমাৰ অলপ আনএক্সপেক্টেড হ'ল আমি সেইটো এক্সপেক্ট কৰা নাছিলোঁ যে এনেকুৱা পেটাৰ্ণত আহিব আমি আগৰবোৰে ফ'ল' কৰিছিলোঁ গতিকে আমাৰ পৰীক্ষা তাতে প্ৰথম পৰীক্ষা আছিল সেইকাৰণে সকলো ল'ৰা ছোৱালী মোৰ এনেকুৱা ভাৱ হয় যে নাৰ্ভাছ হৈ গ'লোঁ আমি চব গতিকে কিন্তু টান বুলি নকওঁ হয় যে কিছুমান প্ৰশ্ন অলপ পাক লগোৱাকৈ আহিছে যাৰ কাৰণে বিশেষকৈ অসমীয়া যোনখিনি মাধ্যমৰ পৰা ষ্টুডেণ্টছবোৰে দিছে তেওঁলোকৰ অলপ অসুবিধা হৈছে কুৱেশ্যনখিনি বুজি পোৱাত গতিকে সেইখিনিয়ে আৰু নোটছৰ ক্ষেত্ৰত বহুতো ছাত্ৰ ছাত্ৰী দেখা যায় তেওঁলোকে যি টি নোট ফ'ল' কৰে আৰু তেওঁলোকৰ মানে বুক ফ'ল' নকৰে টেক্সট বুকখন ফ'ল' নকৰে তেনে ক্ষেত্ৰত তুমি কি কি পঢ়িছিলা যিকোনো যিকি ছাবজেক্ট আছিল তোমাৰ তুমি সেইখিনি ছাবজেক্ট কি ফ'ল' কৰিছিলা ৰেফাৰেঞ্চ বুক কি ফ'ল' কৰিছিলা বা টেক্সট বুক কি ফ'ল' কৰিছিলা এইখিনি ক'লে ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব হয় ইংলিছ আৰু অল্টাৰনেটিভ ইংলিছৰ কাৰণে আমাৰ ৰেফাৰেঞ্চৰ দৰকাৰ নাই গ্ৰামাৰৰ মই পি কে ডি চৰকাৰ ফ'ল' কৰিছিলোঁ সেইখনে আমাৰ বৰ্ডৰ পৰা ৰেকমেণ্ডেড হয় তাৰ পৰাই বেছিখিনি গ্ৰামাৰ তাত বহুতখিনি গ্ৰামাৰ আছে তাৰ পৰাই আহে গতিকে মই ইংলিছ আৰু অল্টাৰনেটিভ ইংলিছ বাকী কোৰ্ছ টেক্সট বুকখন যদি ভালকৈ পঢ়ে যিহেতু ইংলিছ আমাৰ লিটাৰেচাৰত বেছিভাগ কাহিনী আৰু তেনেকুৱাই থাকে গতিকে টেক্সট বুকখন পঢ়িলেই হৈ যায় হিষ্ট্ৰীৰ কাৰণেও মই ৰেফাৰেঞ্চ ফ'ল' কৰা নাছিলোঁ হিষ্ট্ৰীও মই কমপ্লিট এন চি আৰ টি বেছে পঢ়িছিলোঁ এনচিআৰটিৰ পৰাই সকলো তাত ইনফৰ্মেশ্যন আছে খুব ধুনীয়াকৈয়ে আছে গতিকে এক্সট্ৰা একো মই ভবা নাছিলোঁ দৰকাৰী বুলি আৰু পলিটিকেল ছায়েন্সৰ আমাৰ এনচিআৰটিত কিছুমান এনচিআৰটিত ক'ব গ'লে অলপ কম ইনফৰ্মেশ্যন আছে পলিটিকেল ছায়েন্সৰ গতিকে মই জামান জামান নামৰ এখন ৰেফাৰেঞ্চ বুক আছে ৰাইটাৰজনৰ নাম জামান হয় জামান বুলি ক'লে পোৱা যায় দোকানত আৰু এখন হৈছে পল এণ্ড পল আৰু জামান এই দুখনৰ মই ৰেফাৰেঞ্চ ফ'ল' কৰিছিলোঁ পলিটিকেল ছায়েন্সৰ কাৰণে আৰু কম্পিউটাৰ ছায়েন্সৰ কাৰণেও মই এন চি আৰ টি বেছতে পঢ়িছিলোঁ পলিটিকেলৰ খালী অকল ৰেফাৰেঞ্চ বুক বাকীখিনি আমাৰ এন চি আৰ টিখিনি হৈ গৈছে তো ইয়াত আৰু এটা বস্তু সুধিম যে তোমাৰ ৰিজাল্টৰ ক্ষেত্ৰত কলেজখনে কিদৰে সহায় কৰিলে তোমাক পঢ়াটো নিজৰ নিজে ছেল্ফ ষ্টাডি ইজ দ্য বেষ্ট ষ্টাডি কিন্তু এখন ভাল কলেজত পঢ়িলে আৰু এটা ভাল যদি পৰিৱেশ পোৱা যায় কলেজে যোনটো আমাক পৰিৱেশ দিছে আমাক ৰাতিপুৱা 7:30 পৰা 3:30 আমি কলেজতে থাকোঁ গতিকে বেছিভাগ সময় দিনটোৰ
আধাতকৈ বেছি সময় আমি কলেজতে কটাওঁ। গতিকে তাত আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে খুবেই আমাক ভালকৈ পঢ়াইছে। প্ৰথমৰ পৰাই আমাক কেনেকৈ পঢ়ি যাব লাগিব, আমাৰ বহীৰ প্ৰেজেণ্টেশ্যন হওক, আমাৰ আখৰৰ ভাঁজ সকলোবোৰতেই বহুত পৰীক্ষণ নিৰীক্ষণ কৰিছে। আৰু আমাৰ কলেজত খুবেই ফ্ৰিকুৱেণ্টলিকৈ আমাৰ পতা হয় পৰীক্ষা। আমি বছৰটোত 5-6টা পৰীক্ষা, এনেই আমাৰ দেখা যায় যে আমি 3-4টা পৰীক্ষা হয় বছৰত, কিন্তু আমাৰ 6-7টা পৰীক্ষা আমি দিয়া হয়। আমাৰ খুব আৰু আমাৰ ক্লাছ টেষ্টটো প্ৰতি সপ্তাহে সপ্তাহে পতা হয়, আৰু আমাৰ ফোনৰ পৰা আঁতৰত ৰখা হয়, মোবাইল ফোনৰ পৰা আমাক এনকাৰেজ কৰা হয় যে মোবাইল ফোনৰ পৰা আঁতৰত থাকিবলৈ, যদি কিবা ডাউট আছে তেনেহ'লে ডাইৰেক্ট টিচাৰ্ছক কণ্টেক্ট কৰিবলৈ। গতিকে এইখিনি যোনটো এটা পৰিৱেশ আমাক কলেজখনে দিছে, সেই পৰিৱেশটোৰ কাৰণে এই ৰিজাল্ট সম্ভৱ হৈছে বুলি মই ভাবোঁ। কালি মই যেতিয়া দিলীপ বৰা ছাৰৰ লগত কথা পাতিলোঁ তেতিয়া গম পালোঁ যে তেওঁলোকে শেষৰ ফালে কিন্তু পুৰা টেষ্ট কৰিব দিয়ে, পুৰা টেষ্ট লয় তেওঁলোকে নিজে বহি চেক কৰে আহি পেলাই, বা কোনোবাই দি থৈ আহিব লাগেগৈ। তো তেনেধৰণৰ কৰোঁতে সেইবিলাক টেষ্ট দি থাকোঁতে এনেকুৱা লাগিছিল নেকি যে মোৰ বহুত হৈ গৈছে আৰু মই পৰা নাই, আমনি লাগিছিল নেকি বাৰু দিওঁতে? হয়, তেনেকুৱাতো লাগিছিল, কাৰণ সেই সময়ত এনেকুৱা লাগিছিল যে নাই, মই টেষ্ট পেপাৰ কৰাতকৈ মই আগৰ যোনখিনি পঢ়িছোঁ সেইখিনি মই ভালকৈ ৰিভিজন দিওঁ, তেতিয়াহ'লে বেছি কামত আহিব বুলি। কিন্তু ছাৰ যিহেতু বাৰে বাৰে কৈছিল যে টেষ্ট পেপাৰ কৰা তোমালোকে কামত আহিব, সেইমতে কৰি গৈছিলোঁ আৰু সঁচাকৈয়ে কামত আহিল বুলিয়ে ক'ব লাগিব। কাৰণ যেতিয়া টেষ্ট পেপাৰ 3 ঘণ্টা যেতিয়া নিজে বহি পেলাই যেতিয়া পৰীক্ষাৰ নিচিনাকৈ যেতিয়া কৰা যায়, তেতিয়াহ'লে পৰীক্ষাত যেতিয়া প্ৰথমবাৰ গৈ পেলাই কনফিডেন্স এটা আহে, তেতিয়া ভয় খোৱা নাযায়, কাৰণ আমি তেনেকুৱাকৈ বহুতবাৰ ঘৰতেই দি থৈছোঁ। গতিকে সেইটোৱে আৰু কেনেকৈ আমাৰ টিচাৰ্ছবোৰে যেনেকৈ বোৰ্ডে চাই দিয়ে তেনেকৈ আমাক চাই দিছিল, আৰু যোনখিনি ভুল হৈছিল সেইখিনিত ৰিমাৰ্কছ লিখি দিছিল, ভুলখিনি আমাক আঙুলিয়াই দিছিল। গতিকে সেইবোৰ চাই পেলাইও আমি নিজকে ইম্প্ৰুভ কৰিবলৈ চেষ্টা কৰিছিলোঁ। আৰু এটা, ইয়াতে আমাৰ মেট্ৰিকৰ তোমালোকৰ কৰোণা বেটছ আছিলা, আৰু চবেই কৰোণা বেটছ বুলি ইগনোৰ কৰি আহিছিল বহুদিনৰ পৰা, তো সেইটো কৰোণাৰ বেটছৰ তেতিয়া তোমাৰ মেট্ৰিকৰ পাৰ্চেণ্টেজ কিমান আছিল সেই সময়ত, মানে কৰোণাত যেতিয়া পাছ কৰা দিয়া হৈছিল মেট্ৰিকৰ পাৰ্চেণ্টেজ কিমান আছিল? মোৰ মেট্ৰিকৰ পাৰ্চেণ্টেজ খুব ভাল নাছিলে, মই ক্লাছ 9ত মোৰ পাৰ্চেণ্টেজ ভাল নাছিলে, গতিকে মোৰ মেট্ৰিকত মাত্ৰ 89% উঠিছিলে। আৰু হয়, কৰোণা বেটছ বুলি চবেই পৰীক্ষা নিদিয়াকৈ এইটো পাছ কৰিলোঁ বুলি চবেই এটা কৈছিল, কিন্তু সেইটো কথা নহয়, যিহেতু মেট্ৰিকটোৱেতো শেষ নহয়, এতিয়া হায়াৰ ছেকেণ্ডেৰী আছে, ইয়াৰ পিছতো বহুত পৰীক্ষা দিবলৈ আছে। গতিকে মই নাভাবোঁ যে এটা পৰীক্ষাই আমাৰ জীৱনটো শেষ কৰি দিয়ে, বা এটা পৰীক্ষাই আমাৰ যে গোটেই ফলাফলক দৰ্শায় সেই বুলি মই নাভাবোঁ। আচ্ছা, আৰু এটা কথা যে বহুতো তুমি এতিয়া ভাল এখন কলেজত পঢ়িছা, গতিকে ভাল ৰিজাল্ট হৈছে, কিছুমান ছাত্ৰ ছাত্ৰী ইয়াতে বহুতে যিসকল চাই আছে, বহুতো ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকে হয়তো তেনেকুৱা পৰিস্থিতি বা তেওঁলোকে এনেকুৱা সুবিধা পোৱা নাই, তেওঁলোকে হয়তো এখন যেনে তেনে কলেজ এখনত পঢ়ি আছে, কলেজটো সব ভাল, কিন্তু কিছুমান ক্ষেত্ৰত দেখা যায় তেওঁলোকে প্ৰপাৰ নোটছ নাপায় বা প্ৰপাৰ গাইড নাপায়, তোমালোকৰ যেনেকৈ পালা তেনেকুৱা গাইড নাপায়, তো তেওঁলোকে ৰিজাল্ট যদি ভাল কৰিব আছে তেওঁলোকে কি কৰা উচিত, ছেল্ফ ষ্টাডিৰ ক্ষেত্ৰত তেওঁলোকে কি কি কৰা উচিত? সকলোৱে সমান অপৰচুনিটি নাপায়, সেইটো সঁচা কথা। প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে ভাল এখন কলেজত পঢ়িবলৈ সুবিধাও নাপায় বা অৰ্থনীতিয়েও তেওঁলোকক সহযোগ নকৰে। গতিকে মই এটা কথাহে ক'ম, আজিকালি যিহেতু ইণ্টাৰনেটৰ যুগ, যদিও বহুতে ভাল এখন কলেজত পঢ়িব নাপায়, দেখা যায় যে আজিকালি আমাৰ মোবাইল হাতটো থাকেই বেছিভাগৰ, মই ধৰি লৈছোঁ আছে বুলি, আৰু ইণ্টাৰনেট ব্যৱস্থা, যদি আমি ইণ্টাৰনেটত মই ক'ম যে ইউটিউব যদি তেওঁলোকে যদি ব্যৱহাৰ কৰে, তেনেহ'লে ইউটিউবত আজিকালি খুবেই ধুনীয়াকৈ আমাৰ বেলেগ বেলেগ চেনেলছবোৰে মাৰি দিলেই খুবেই ধুনীয়াকৈ এক্সপ্লেনেশ্যনখিনি দিয়ে। আমাৰ অসমীয়াত এক্সপ্লেনেশ্যন দিয়াও কেইটামান চেনেল আছে, মই নামকেইটা পাহৰিছোঁ, গতিকে সেইখিনি তেওঁলোকে ইউজ কৰিব পাৰে। বা আগৰ যদি পাছ কৰি যোৱা ছাত্ৰ ছাত্ৰী আছে যোনে ভাল এটা ফলাফল কৰিছিল, তেওঁলোকৰ লগতো কণ্টেক্ট কৰিব পাৰে। মই ভাবোঁ যে সকলোৱে সহায় কৰিবলৈ সহায়ৰ হাত আগবঢ়াব। গতিকে আৰু হয়, কষ্ট কৰিলে মই ভাবোঁ সম্ভৱ হ'ব, তেওঁলোকে নিজে কষ্ট কৰি যাওক, মই সেইটোৱে ক'ম আৰু। এইখিনি ডাঙৰ এটা কথা দেই, কালি মই ছাৰৰ যেতিয়া ইণ্টাৰভিউ লৈছিলোঁ, ছাৰে কৈছিলে যে মোবাইলৰ বাতৰিত থাকিব লাগে, তুমি ক'লা ধৰা এতিয়া ইউটিউব ইউজ কৰিব পাৰে, তো মোবাইল ব্যৱহাৰৰ ক্ষেত্ৰত মই সেইটো জানো যে মোবাইল ব্যৱহাৰৰ ক্ষেত্ৰত অকণমান ৰেষ্ট্ৰিকশ্যন নিজকে লগাব লাগিব, যে অকল খালি মই মোবাইল চাই থাকিলোঁ, এটা নটিফিকেশ্যন আহিলে মই তাত গুচি গ'লোঁ, তেনেকুৱা নকৰি যদি আমি এটেনটিভলি বস্তুটো চাওঁ, ভালকৈ বুজি প্ৰপাৰ নোটছ বনাওঁ, তেতিয়া কিন্তু আমাৰ কামত আহিব। অকল আমি ইউটিউব চাই পেলাই, অকল যদি আমি ভিডিঅ' চাই পেলাই সেইখিনি আমি মুখস্থ কৰোঁ, তেনেকৈ কাম নাহিব, প্ৰপাৰ নোটছ বনাব লাগিব।
তো সেইখিনি কথাই। তো আমি আৰু যদি তোমাৰ ভৱিষ্যতে যদি প্লেনিং সুধো, এতিয়া তুমি কি হ'ব বিচাৰিছা বা কি কেনেধৰণে আগবাঢ়িব বিচাৰিছা? হয়, মই বৰ্তমান ভাবিছোঁ যে মই ভৱিষ্যতে মই মনোবিজ্ঞানত মেজৰ লৈ বিএ কৰিব বিচাৰিছোঁ আৰু ভৱিষ্যতে মই এগৰাকী মনোবিজ্ঞানী হোৱাৰ মই সপোন দেখিছোঁ। ইউনিক এটা মানে শুনা পালোঁ আমি, বহুতে কয় ডক্টৰ হ'ম, ইঞ্জিনিয়াৰ হ'ম, তোমাৰ পৰা এটা ভাল আশা কৰিছোঁ আমিও তেনেকুৱা মনোবিজ্ঞান। বহুত আজিকালিতো বহুত চবতে আমি যদি ভালদৰে মানে ভালদৰে পঢ়ো বা ভালদৰে সেইখিনি বস্তু লাগি যাওঁ তেতিয়াহ'লে যিকোনো আমাৰ অপৰচুনিটি আমাৰ হাতত আহে। তো যথেষ্ট কথা আমি ডিছকাছ কৰিলোঁ। অৱশেষত তোমালোকে যিসকল ছাত্ৰ ছাত্ৰীয়ে অহাবাৰ এইচ এছ দিবলৈ গৈ আছে বা আগন্তুক সময় এইচ এছ দিবলৈ গৈ আছে, তেওঁলোকক তোমালোকে কি পৰামৰ্শ দিবা? মেট্ৰিকতকৈ মই ভাবোঁ এইচ এছটোৱে বেছি ইম্পৰ্টেণ্ট হয়, কাৰণ এইচ এছে ডিচাইড কৰে যে তুমি কোনখন ইউনিভাৰ্চিটিত ছিট পাবা, বা তুমি যদি ছায়েন্সত পঢ়া তেনেহ'লে তোমাৰ নীট বা জে ডাবল ই যিয়ে এইম নাথাকক, মোৰ মতে এইচ এছে সেইটো কথা বেছি সেই ফালৰ পৰা চাবলৈ গ'লে বেছি ইম্পৰ্টেণ্ট হয়। গতিকে মই এটা কথাই ক'ম যে এই দুবছৰ অলপ কষ্ট কৰা, এই দুবছৰ যদি কষ্ট কৰা তেনেহ'লে নিজৰ বাকী জীৱনটো খুব সুন্দৰ হ'ব, বাকী তেতিয়াহ'লে আগন্তুক দিনলৈ এটা উজ্জ্বল এক উজ্জ্বল ভৱিষ্যত কামনা কৰিব পৰা যাব, মই সেইটোৱে ক'ম। আৰু নিজে পঢ়া, ভালকৈ পঢ়া, কিতাপখন খৰচি মাৰি পঢ়িলেই বহুত কথা জানিব পাৰি, গতিকে তেনেকৈ পঢ়ি যোৱা আৰু সকলোৰে মোৰ এইচ এছ ফাৰ্ষ্ট ইয়াৰ আৰ্টছৰ কথা কৈছোঁ মই। আৰ্টছৰ কথা ক'বলৈ গ'লে এইচ এছ ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰ ইমান ৰিলেটেড নহয়, পল চায়েন্স আৰু হিষ্ট্ৰীখনো আমাৰ এইচ এছ ফাৰ্ষ্ট ইয়াৰ আমাৰ কমপ্লিট ৱৰ্ল্ড হিষ্ট্ৰী আছিল, কিন্তু আমাৰ ছেকেণ্ড ইয়াৰত আহি পেলাই আমাৰ ইণ্ডিয়ান হিষ্ট্ৰী বেছিভাগখিনি আমাৰ ইণ্ডিয়ান হিষ্ট্ৰী বনি গ'ল। গতিকে মই ভাবোঁ যে যদি ফাৰ্ষ্ট ইয়াৰত ইমান মই ভালকৈ পঢ়িছিলোঁ, কিন্তু ফাৰ্ষ্ট ইয়াৰত যদি ইমান ভালকৈ ভাল ৰিজাল্ট নহয় তেনেহ'লে মন ভাঙি যাব নালাগে, ছেকেণ্ড ইয়াৰতো যদি চেষ্টা কৰে তেনেহ'লে আহি যাব। তো সেইটো কথা নহয় যে ফাৰ্ষ্ট ইয়াৰ নপঢ়িম, ফাৰ্ষ্ট ইয়াৰ ভালকৈ পঢ়িব লাগিব, কাৰণ আমি কনচিষ্টেণ্টলি যদি বজাই ৰাখিব নোৱাৰোঁ ছেকেণ্ড ইয়াৰত, আমি যদি ফাৰ্ষ্ট ইয়াৰ ভালকৈ নপঢ়িলোঁ ছেকেণ্ড ইয়াৰত পঢ়িব মন নাযাব। তো গতিকে সেইখিনিয়ে কথা। তো যথেষ্ট গুৰুত্বপূৰ্ণ কথা ক'লে, আৰু যিসকল ছাত্ৰ ছাত্ৰী আৰ্টছত পঢ়ি আছে বা আগন্তুক এক্সাম দিব তেওঁলোকৰ বাবে এই কথাখিনিয়ে মই ভাবোঁ তেওঁলোকক মানে তেওঁলোকৰ জীৱনত এটা পৰিৱৰ্তন আনিব পাৰে। তেওঁলোকে যদি কথাখিনি মানি চলি তেওঁলোকৰ জীৱনত যদি এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে তেওঁলোকৰ নিশ্চয়তাভাৱে এটা পৰিৱৰ্তন আহিব। তো ধন্যবাদ জ্ঞাপন কৰিছোঁ জেৰিফা আহমেদলৈ, যথেষ্ট সময় আমাক দিলে ব্যস্ততাৰ মাজত, কাৰণ নিউজ চেনেলসমূহ আহিয়ে আছে তেওঁৰ। তো গতিকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু ভৱিষ্যতে যাতে এজন সু মনোবৈজ্ঞানিক হৈ উঠিব পাৰে তেওঁ, তাকে আশা কৰি আজিৰ ভিডিঅ'ত এটাকে কৰিলোঁ। কি পচিং কেলা।